এলাকায় কো পাওয়ার্ড বাই অনমোল ড্রিম লাইট টেস্ট দিত না ভাই কই রূপ না পায় সহযোগ করেছে আমুল দ্য টেস্ট অফ ইন্ডিয়া ভিভেল সোপ অব সমঝোতা নেহি হিট ফে কোনো মে লাগেগা তো এক ভি মচ্ছর নেহি বচেগা খাতে হি গন বাউলি নেসলে মান্স আর জুনিয়র হরলিক ফ্রাইডিস এন্টারটেইনমেন্টস প্রেজেন্স মোক লকআপত ভৰাব লাগে বুলি ইফালে মালতী অন্বেষণ কৰিছে আৰু সেইকাৰণে আপোনালোকে মোক ৰিঙিয়ে ৰং চাবলৈ মাৰিছে আৰু কৰ কি কথা কৈ ফল মালতী আপোনাক মই বদ দিছো সেৱা কৰিছো ছাৰ আপনি মোক আকো বুঝাবা নাই বু মই এই অনাখন এরাত নাই নহয় মানে মালতী মই তোমাক কব বিচাৰিছিলো মণ্ডল খুড়া কণ্টকৰি গাছ এই কণ্টকৰি গাছক থানাত নেলি হবান নহয় মালতীয়ে মোৰ মূৰটো যেনেকৈ চুবাইছে মোৰ এই চকু কাণ সব একাকাৰ হৈ গৈছে মালতীৰ অনাখনৰ কথা কৈছে দিয়ক পাগলা হৈছি হা হেগলা হেগলাখনক মই পাঁচ নৈয়াৰ গুৰুত্ব দেউ না অনাখন কৰি মৰি থাকক মই চাবা নাযাওঁ কি কৰিব এতিয়া কি কি কৰিম আই এই অন্নখনৰ প্ৰসংগত কথা খাই ক'লো মেডামে ওপৰত কথা পাতি আছে মেডামে যি কৈ যেনকে কৈ সেনকে কৰিব লাগিব দে মই এটা বুদ্ধি দিব পাৰোঁ দে কচোন তোৰ বুদ্ধিটোকে শুনো মণ্ডলক আনি থানাত বহুৱাই দিয়ক মালতীয়ে অন্নখন ভংগ কৰিব তাৰ পাছত মণ্ডলক যাবলৈ দিয়ক বাপৰে বিৰাট বুদ্ধি তোৰ থাকিবতো এই ৰুদ্ৰশইকৰ শইকীয়াৰ বুদ্ধি নাইকিয়া বুলি ভাবিছে নেকি বুদ্ধি দিছো যি কৰে কৰক বুদ্ধি দিবা নালাগে অৰ্ডাৰ দি তই ৰিক্সটো লওঁচোন তই কমতে কৰিম দে অ মেডাম অ অ থওঁক আপোনালোকে খাব পাৰে ৰবচোন আপোনালোকতো অনাখন নাই মোৰহে হলেও আমি ভাত খাব যোৱা নাই আপোনাক আপেল আঙুৰৰ ৰস খাব লাগিব বুলি চান্দা তুলিব গৈছিলো চান্দা নুঠিলে আপেল আঙুৰৰ ৰস খাব নোৱাৰিব বেলা দেখোন ভাটি দিলা কি হব এতিয়া অ বেলা ৰখি থাকিব লাহে লাহে ভাই থব দে পিছে অনাখন কৰাত দেখোন আকৌ কামে নহল অনাখনৰ আৰু কি কাম হ'ব লাগে অ মই কি কথা ক'ব গৈছোঁ তুমি বুজি পোৱা নাই অ' মাই মণ্ডলে ইতিমধ্যে হাফিজৰ ৰিক্সাত উঠি ঘৰ পালাকেই এই থানাৰ পুলিচ মখাই কিবা এটা কৰিব নালাগে জ্যেষ্ঠ নাগৰিক হিচাপে থানাই কি ভাবিছে আপুনি একবাৰ সুধি নাই কিয় খুৰা একবাৰ যাকে খুৰা মই এটা একলা একলা এতিয়া কিমান দেৰি বহি থাকিম মোৰ সাঙুৱাই গোটা জংঘাল গধূলা বাৰু হ'ল মই এদায় আগ্ৰী ধৰিব গোটাই হা হয়তো দেখোনে মই ইমান কথা ভাবাই নাছিলো আপিটো খাবা নল্লি দেহাৰ কষ্ট হ'ব তাকেহে ভাবি আছিলো যাওঁ হে বাপু একবাৰ সুধি আইন হা অ বাই জ্যেষ্ঠ নাগৰিক হিচাপে তুমিও যাব পাৰ ময়ো যাব পাৰোঁ কিন্তু লাভ নাই এই অসাত মুখাই আমাৰ নিচিনা মানুহক সন্মান কৰিব নাজানে ফল আপনি লগত দুটামান নাখলি এখেতে নাখলাকে হই মই বহুত টেনশনত আছো বুঝিছেনে বহুত ভাবি গুণিহে দুটামান খালো আপোনালোকৰ আকৌ চুগাৰৰ প্ৰব্লেমটো আছে নেখালেও বেয়া খালেও বেয়া মই নেখালেতো আপোনালোক এজনেও নেখালেহেঁতেন সেইকাৰণে মই দুটামান খালো হৈ দিয়ক আপুনি দুটামান খাই আমাক গোটেই উপকাৰ কৰাহেন হৈছে কি কথা কয় হে এইটো মোৰ ডিউটি অঁ ৰ'বা দিছোঁ ঐ দোস্তি
এই হেৰিয়ে ফোন কৰিছে, এজন নাম সুচিত্ৰা, সুচিত্ৰা তোমাক বিচাৰিছে। দিয়া। অ হেল্ল, অ সুচিত্ৰা, অ ভালে আছ ন? এই মই প্ৰব্লেম এটাত ফচি আছোঁ। হ'ব দে হ'ব দে, মই তোক ৰাতিলৈ ফোন কৰিম। অ আচ্ছা দোস্তি, সুচিত্ৰাই তোমাৰ ফোনৰ নম্বৰ কেনেকৈ পালে? তাকেইতো, কেলে সুচিত্ৰা মোৰ ঘৰত ইয়াতে ভাড়া নাথাকে জানো? তোমাৰ ইয়াতে? তাৰমানে পুলিচ সুচিত্ৰা? অঁ, তুমি কোন বুলি ভাবিছিলা? হে তেৰিকা, মই আকৌ প্ৰেমলতাৰ মাহীয়েকৰ জীয়েক, মোৰ খুৰ খালী সুচিত্ৰা বুলিয়ে ভাবিছিলোঁ। চাওঁ দিয়া। অঁ হেৰা, অঁ হেল্ল' সুচিত্ৰা, এ চৰি চৰি দেই, মই আকৌ মোৰ খুৰ খালী সুচিত্ৰাই ফোন কৰিছে বুলি ভাবিলোঁ, বুজিছানে? চৰি চৰি, একদম চৰি। আচ্ছা কোৱাচোন, কোৱা কোৱা। অঁ আচ্ছা আচ্ছা, এই দোস্তিক কৈছা নহয়? অঁ ঠিক আছে ঠিক আছে, ন' প্ৰব্লেম, অ'কে। কি ক'লাকে? দোস্তি আৰু মোক থানালৈ যাবলৈ কৈছে, মালতীক বুজাই বঢ়াই সৈমান কৰাবলৈ কৈছে। মৰিলেও নাযাওঁ, লকআপত ভৰাই থ'ব। সেইবোৰ চিন্তা নাই, নগ'লেহে সেইটো হ'ব। সদৰ থানাৰ পৰা অফিচাৰ আহিলে বহুত প্ৰব্লেম হ'ব। ওলোৱা, খাওতকৈ ওলোৱা। আপনি নামেন বহকসুন। ঠিক আছে রব। ও কি হয়েছে দিয়ক খুড়া? এই সংসারখান গোটাই বদমাইশর সংসার হয়েছে আই। কি হয়েছে দিয়ক? সৰু মানুহৰ মূল্য নাই, দাগী মানুহৰ মৰাণ নাই। আপুনি কি কৈ আছে মই একো বুজা নাই দিয়ক। বুজবাৰ আৰু কি আছে আই ফল? মালোমাই তাতে টং টঙে ৰ'দত অনাহান কৰি আছে, মণ্ডালৰ গাৰ আগডাল লুমো লৈছিনা লৈছিনা, লৰা নাই মুঠেও লুম মণ্ডালো। তো ৰিক্সাত উঠি গপাছত ঘূৰি নাছে, তাহাৰ আৰাম দেখা গৈছে দিয়ক। কিয় ভাই, মিছা ক'লো নেকি? আপনি যে কলা তাহার লুম একদালের লড়া নাই, কলজা লড়ি আছে তাহার, ভয়তে তত নাই, খাওয়া লওয়ার লেথা নাই, তাহার সুখ বুঝবার বাকি নাই। মুকলি তামোল এখন আনলি? ৰব, হে অসহ্য গৰম লাগিছে, সামান্য তামোল এখনৰ কাৰণে মই আৰু বাহিৰলৈ যাব নোৱাৰো। সামান্য তামোল বুলি কলি? ঐ মিছাৰ বস্তু সামান্য বুলি নকবি, আজি মেডাম নাই, কুইনো নাই, মই থানাৰ ইনচাৰ্জ, মোৰ কথা নুশুনা মানে ডিউটি পালন নকৰা, যা তামোল এখন লৈ আহ। কি সুৰত কথা কৈছে, মোক আপুনি ডিউটিৰ কথা শিকাবলৈ আহে? বাহিৰত বোৱাৰী এজনীয়ে নাখাই নবৈ মৰিবলৈ ওলাইছে, তেওঁ তামোলৰ মাছত লাগি আছে, নাযাওঁ মই তামোল আনিবলৈ। আনিছো আনিছো, এসোপা আনিছো, এই একদম তামোল লৈ আহিছো। ও আপুনি আহিল ভালেই হ'ল দিয়ক, মেডামে মোক কৈছিলে, অচাৰ বহক। ঐ দোস্তি বহা, ঐ চাব দেই চোন কিন্তু নতুন। ও মোবাইল কিটা উলে উলে মোক ফটো তুলি নিছি। আপনার ফটো তুলি নিছি? কম ভাই পেপারত দিব আন পা। ও নহয়, কিবা বলে ফেসবুকত দিব, ফেসবুক খানো আহান পেপার নাকি হারিতে? মই দূর প্রায় সব চাই বুঝি পাই আছো নহয়, ঐ ইটা অনাহন ভাঙব আর সব ঘোরা ঘুরি যাব, ঐ তোর মন লঘানে থাকাতে যাব, ঐ জল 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 বৈষ্ণব দোকানকে জল, তাতে ভাতে মাছে অমলেটে পুরা মারি লম। হেৰি নহয়, কি সুধা সুধক? আচৰিত মানুহহে আপুনি, ইমান টেনচনৰ মাজতো আপুনি শুবলৈ যাবলৈ ওলাইছে? তেখেতে বৰ ডাঙৰ ডাঙৰ কথা কয়হে ডেকা। অভদ্ৰ হে ছাৰ, খ্ৰীষ্টাচন নাজনে? এই টোপনটো যে, এইটো এটা মোৰ বেমাৰ, এতিয়া বেমাৰী মানুহ, সোনকালে কি সুধে সুধক আৰু মোক যাবলৈ দিয়ক। অ ৰব, আপুনি আহ খবৰটো মেডামক দিয়ক, মেডামে যি কৰে তাকে কৰিম। ৰমান ছাৰে তো আপোনাক বহি থবাই দিছি, যেতিয়া গেলি মালতী অনহন নাভাগে। অ মেডাম, ঐ আখে তাৰ হেড ছাৰ আছি, এখেত মানে হে মণ্ডল। অ কওক এতিয়া কি কৰিম?
কি এব এহে চলিকেইটা দেখছ না আমার গাঁও নয় হাখান গাঁও চলি ইমান পিল্কা পিল্কি চেংরা চলি হয়েছি গাঁও গেলার তো কিবা কইছি আকো ক নাই ও মোবাইলকেইটা উলে উলে মুখ ফটো তুলে নিছি আপনার ফটো তুলে নিছি কম ভাই পেপারত দিব আনপাও ও নহয় কিবা বলে ফেসবুকত দিব ফেসবুক খানো আহান পেপার না কি হারিতে কি বলে নক পেপারতকে ভাল দা পেপারত ছবি বা লেখা দেও বলে দিবা নরি উঠফাও পারে উঠফাও পারে কিন্তু ফেসবুকত যে উঠফাও খাতা আমি এই ফটো দেখা পাম না তোমার এই নাওমান মোবাইলটো চাবা নর ডাঙার মোবাইল লাগব ওর ইতিয়া নিজকে কিবা ভাল লাগে গেলা যাবার আমার বাতো থিয়েটার করবা আতে সেলফি উঠিয়েছিল জি হেঙ্কে জ্যোতির নাহর লগত উঠার দরে আজি মোর লগত চলে গিতে সেলফি উঠছি হ্যাঁ মঞ্চন কিবা ভাল লাগি গেছি সেলফিস নয় এব সেলফি যি কি নক দে ও দে আর দুঃখ কষ্ট সব পারি গেছু এঙ্কে সেলফি উঠবা পারলি দশ হাজু নাখাওকে থাকবে পারো আর ইতে আমি উঠি যাই বয়া কাম করলো আবে কিয় এ আমিও বৌর লগত সেলফি উঠি ফেসবুকত জিলকি থাকবা পারলো পাক দে মণ্ডল খুড়াই বয়া কিডা লব মণ্ডল খুড়াই বয়া পাতো ডাঙার না সেলফি উঠি ফেসবুকত জিলকি থাকাতো ডাঙার পাক দে মণ্ডলে বয়া ব ও বাবা ও বাবা ঘুমেছা নাই এনে অলপ দীঘল দিল বহকচোন বহক কৰি দিয়ক মোৰ গোটাই একলা আঁকলি থাকি কেম্বা লাগছিয়ে খানিকমান সময় বাৰাণ্ডাতে বহিলো তন্থৰ কাৰো মাত বোল নাপে মই ভাবিলো কি নহলে তাকে নাওমান তোর লগত কথা পাতিম বলে একে আইলো বাহিৰত খোৱাই দিয়া নাই নেকি নাই দেখোন ইয়ে ৰাম দেখিলে না মানুহজনক কাণ্ড ঘৰলৈ আজি দিব মছলা কিয় ওলাই যাবলৈ মানা কৰিছিল মোৰ অকণমান চকুহাল লাগোতে বুঢ়া ফুটি দিলে মাষ্টৰ বাবাৰ খং উঠ বাহিৰত জেং লগাই ফুৰে যে ও অনাখন চাবা গেলহান পাইছো কি হৈছি কি হোৱা নাই আকবাৰ খবৰ ল'ব পাৰিলে ভাল আছে অ বাবা ৰীতাক লাগি একবাৰ ফোন কৰচোন অঁ এই ৰীতাৰ ফোন নম্বৰটো মোৰ লগত নাই নহয় তে কনকিক লাগি একবাৰ ফোন কৰ কাৰ কথা ক'লে চেনেল পেহীৰ কথা ক'লোৱে চেনেল পেহী নম্বৰটো মোৰ লগত নাই তে কি সপাটো আছে তোৰ লগত উঠে মাই হে পেহী হেড ছাৰ মণ্ডল খুড়া আৰু ডেকা পুলিচ আহি আছে ইটা অনাখন ভাঙবা ক'ব মই নাইলি একো কৰিব নোৱাৰো বুলি ক'বা তই কওক গেলিয়ে মাই ঐ আইবো দক আপুনি বহকচোন যত পতত ফেলিমাল লাগতে আমাক বাই অনাখন কৰিছা কৰবা যাওঁ আমাৰ এগলা অনাখন চনখন আমাৰ এগলা অনাখন চনখন কৰাৰ দৰকাৰ পৰা নাই যৌৱনা পিনা আকলে বহি আছে চেংৰা চলি আহি জকব সেইদৰে বহি আছো ও আৰু পে চেলফি উঠবাৰ ইচ্ছা আছে কি বস্তু এইটো চেলফি যে ইংকে ইংকে যে উঠে চেলফি আৰু পাছে বাই চেলফি উঠিলানে নাই ওই আকলে আছিল এই উঠে নিছি কিবা ফেসবুক না কি হবা দিব বলে অমনিয়া নাই ও বাই এতিয়া এই সেলফিছতে উঠি থাকিবা এই তেরি এই ভোলা কেপার নিচিনা আছে কবলৈ বিচাৰো কিবা ওলাই গে কিবা না যাবা তাকে আলোচনা কৰি আছো মই তুই এটা বয়া হল না আৰু নামান পিছত চলি হপা অলে হি ও সেলফি উঠাব ইটা একলা নাটকে দা অনহন ভাঙা যদি ভাঙা আর না ভাঙা যদি মণ্ডল বাবুক লকাবত ভরে দি কি করবি এ মাই রিতা হক ডক রিতা নাইলে আকো করবে নরো ও মালতী এই মুখ পিছলি বেমাৰী মানুহ কিবা এটা ওলাল সেইটোতে তোমালোকে ইমান খং কৰিব লাগে নে নে কি কোৱা দোষী এতিয়া অন্নখন এৰা আৰু মোক বচোৱা ইমান সোমাইতো আছে আৰু নামান সোমাই থাকো ৰীতা আহক দক ফোন কৰি দে হা ইমান সোমাই ৰখি থাকিব নোৱাৰিতো হে মাই নাহা কিয় মই দূৰৰ পৰা চব চাই বুজি পাই আছো নহয়
ইটা অনাখন ভাঙব আর সব ঘোরা ঘুরে যাব। ও তোর মন লঘানে থাকাতে যাব। ঐ জল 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 বৈশ তখন জল, তাতে ভাতে মাছে অমলেতে পুরা মারি লম, জল ফল। বাকি যে নহক অনাখন্ত করে কিন্তু মস্ত মজা লাগছে। ভোক লাগা নাছিল? ভোক কেন নালগিব হা, মস্ত ভোক লাগছে। ও সুনিতা, যে চলি গিলাকে মোর লগত সেলফি শুট ফাইলা, ও তাইতে মোর ভোক পে গোটাই ডাউর মারলা। কুম্বাই সেলফি উঠছে। মহিলা আয়োগৰ উদ্যোগত ও মালতী বোৰ্ড দ্বাৰা অনুষ্ঠিত আমৰণ অনশন অনুষ্ঠানটো হেড ছাৰ আৰু মণ্ডল খুৰাৰ কথা ৰাখি সকলো বাদ বিবাদ ভুল বুজাবুজি আঁতৰাই ইমানতে সামৰণি মাৰিবলৈ ওলাইছো। এইখিনিতে মালতী বৌ এগুলচ কুঁহিয়াৰৰ ৰস খাই অনশন ভংগ কৰিব। হওক, কুঁহিয়াৰৰ ৰস মুখত দিয়াৰ দায়িত্ব পেলাই অৰ্পণ কৰা হ'ল। অনাখন কল্লু মই, আপনি রখাবো সদে। তই মানা করা বলে বহুতবার কলো বুঝছনে, দুনিয়াকে ঘরতে আছিল। ঠিক মোর টোপনি তো অহার লগে লগে কয়দিন নাই বুঝছনে ফুটি দিলে। হেৰু কিনো একটা কথাকে বলকি থাকো, আতর পাহে চাইছো। ওয়াই মইহে এতিয়া পাগল হলো। বৰলাই বাৰে বাৰে কৈ গৈছিল দেউতাক অনশন চনখনৰ কাৰ্যসূচীত অংশ ল'বলৈ নিদিবি। আচলতে কি হ'ল জানো বাবা? বেলেগ কথা নাই অ' দেউতা, ইয়াৰ পৰা ওলাই গৈ কোনোবা এটা পক্ষক হয়ভৰ দিবি বুলিহে মই ভয় খাইছোঁ। মালতীক হয়ভৰ দিবি মণ্ডলে বেয়া পাব, মণ্ডলক হয়ভৰ দিবি মালতীয়ে বেয়া পাব। সেইকাৰণে এইবোৰ জেঙত সোমাব নালাগে বুলিহে মই মানা কৰিছোঁ। হেৰ মোক বুৰ্বক পাইছ নেকি হা, মই সেইবিলাকৰ মাজত সোমাবলৈ? অ' বাবা, মই আগৰ এমেচৰ হৈ থকা নাই দেই, মই সম্পূৰ্ণ সলনি হৈছোঁ। আঁতৰৰ পৰা চালোগৈ নহয়, ৰীতাজনীৰ কথাবোৰ বৰ মৰম লগা। কি ধুনীয়া ভাষণ দিছে নহয়! ৰীতাই ভাষণ দিছে? বৰ ধুনীয়া ভাষণো, একদম মৰম লাগি গৈছে বুইছ। এই পাগলৰ দৰে হাঁহিছ কিয়? নহয় মানে আপুনি চেঞ্জ হোৱা কথাটোতে হাঁহি উঠিছে। জয়াৰ মাজত আপুনি খুইদৰ ডেকা কালৰ হাঁহিটো দেখা পায়, ৰীতাক আকৌ বৰ মৰম লাগে। অ' বৰলা, খুৰাটো কিন্তু সঁচাকৈ চেঞ্জ হৈছে দেই। অ' বাই, এইটো পাগল হৈছে বুইছন নাই, ইয়াক তেজপুৰৰ পগলা থানলৈ দিব লাগিব। যে মই গম পাইছোঁ তুমি অনাশনত বহা বুলি, উদাই মুদাই গুচি আহিছোঁ। আইলি কি হ'ব চাবাই নাপলো, মই আগগেলি ভাঙিয়ে গেল। আগে এলি চাব পাল্লা হয়, একলা ঘটনা ঘটি যায়। তো নাক বাৰু ফোনো নকৰদা। আমাৰ দুখন ফোনে নাই, ক'ৰ পৰা ফোন কৰিম? বাকী যি নহওক অনাশান্ত কৰি কিন্তু মস্ত মজা লাগছে। ভোক লগা নাছিল? ভোক কিয় নালগিব হা, মস্ত ভোক লাগছে। ও সুনিতা, যে চলিগিলাকে মোৰ লগত চেলফি শ্বুট ফাইলা, ও তাইতে মোৰ ভোক পে গোটাই ডাউৰ মাৰলা। কোনোবাই চেলফি উঠছে। ও চলি গেলে মোক কলা কিবা বোলে চেলফি শ্বুটলি, মুখখান বোলে এংকে দিবা লাগে। মই এংকে দিলো, অ শুনাচোন ফেচবুকতো দিব বোলে। অলি কম দে চাবা পাৰবা। হেংকে নহয় হা বৌ, তোমাক অনশন কৰি থাকোঁতে চাবাৰ মন আছিল। মোক বোলে থৌগা দেখা নহৈছি। কোনে ক'লা? ডেকা পুলিচে কৈছে নহয় ইমান থৌগা দেখা হৈছি, গাল দুখন পকা কমলা হৈছি, বৰ কষ্ট হৈছে, ভাঙি দে অনশন। ডেকা পুলিচে একলা কথা কৈছি, তুমি আকৌ কনাই? ৰীতা আৰু বেয়া আকৌ মাতা নাছিল? সেইখিনি সময়ত ৰীতা আৰু পেহী মোৰ লগত নাছিল, মই অকলাই আছিলোঁ। অ' বৌ, ডেকা পুলিচৰ বোলে চৰিত্ৰ বয়া, বেছি লাইনত বে কিন্তু। এ তুমি মোক কি ক'বা আহিছ? অ' সেই চুলুংটোক মই আগতে জানা আছে, যি ক'বা লাগে মোকোতে কৈ দিছোঁ। ভালে কৈছ, এটা কাম কৰা, তুমি এতিয়া নাওমান জিৰ, আজি ভাত মই ৰান্ধিম দা। একদম খাজুৰ বেলা ভাত খাইছোঁ না, ভোকে নাই। উকু আৰু ৰসগোলাচ খাওঁতে কাবা চকু লাগিল আন পাওঁ, ইটা গোটা পেটটো ফুলাহান হৈছে। আকৌ নজল লগা নাই, লগানে থাকাই পেট ফুলছি, আদা অলপ খাই দিবা ভাল হৈ যাব। আহা একো লাভ নহ'ব ছাৰ। এই নুবুজিলোঁ মানে ছাৰ, আপুনি এৰাই চলিবলৈ বিচাৰিলেও কচুৱে যদি খেদি খেদি আহি আহি নিজে নিজে গাত ঘূৰি লয়। মানে কি কৈছে মই বুজি পোৱা? কচু ছাৰ,
সন্মুখলৈ চাওকচোন। এই কি কৰা কি কৰা? খাতে ही কন বাউলি, নেসলে মান্স আৰু জুনিয়ৰ হৰলিক্স।